আজিৰ ভিডিঅ'তে শিকি লোৱা মাই কেম্পছ এপ্লিকেশ্যনত কেনেধৰণে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিবা। মাই কেম্পছ এপ্লিকেশ্যনটো মিউচুৱেল ফাউণ্ডৰে হয়। আমি যে মিউচুৱেল ফাউণ্ডত পইচা ইনভেষ্ট কৰোঁ আৰু কেম্পছৰ পৰা আমাৰ পেন কাৰ্ডৰ KYC কমপ্লিট হয়, তেতিয়াহ'লে কেম্পছৰ এপ্লিকেশ্যনেৰে মিউচুৱেল ফাউণ্ডত পইচা ইনভেষ্ট কৰিব পাৰিবা। লগতে কেম্পছ এপ্লিকেশ্যনতে নিজৰ মিউচুৱেল ফাউণ্ডৰ ফলিঅ' নম্বৰ ট্ৰেক কৰিব পাৰিবা, কিমান টকা লাভ হৈছে, কিমান টকা ইনভেষ্ট হৈছে, কিমান টকা লছ হৈছে। কিন্তু মন দিবা, মাই কেম্পছ এপ্লিকেশ্যনতে অকল 16খন ফাউণ্ডৰ ফলিঅ' নম্বৰ ট্ৰেক কৰিব পাৰিবা, SBI মিউচুৱেল ফাউণ্ডৰ ফলিঅ' নম্বৰ ট্ৰেক কৰিব পাৰিবা, কোটাক মহিন্দ্ৰা বেংকৰ মিউচুৱেল ফাউণ্ডৰ ট্ৰেক কৰিব পাৰিবা, HDFC বেংকৰ মিউচুৱেল ফাউণ্ডৰ ফলিঅ' নম্বৰ ট্ৰেক কৰিব পাৰিবা, আদিত্য বিৰলা মিউচুৱেল ফাউণ্ডৰ ফলিঅ' নম্বৰ ট্ৰেক কৰিব পাৰিবা। এনেধৰণৰ 16খন AMCৰ ফলিঅ' নম্বৰ ট্ৰেক কৰিব পাৰিবা মাই কেম্পছ এপ্লিকেশ্যনৰ মাধ্যমেৰে। তেতিয়াহ'লে নিশ্চয় বুজি পাইছা মাই কেম্পছ এপ্লিকেশ্যনত কিহৰ বাবে ৰেজিষ্ট্ৰেশ্যন কৰিবা। এতিয়া জানি লোৱা যে কেনেধৰণে ৰেজিষ্ট্ৰেশ্যন কৰাৰ প্ৰচেছটো হয়। সবৰ আগতে কি কৰিবা, গুগল প্লে ষ্ট'ৰ অ'পেন কৰি ল'বা নিজৰ মোবাইলতে। গুগল প্লে ষ্ট'ৰ অ'পেন কৰাৰ পিছতে মাই কেম্পছ এপ্লিকেশ্যনটো চাৰ্চ কৰিব লাগিব। ইয়াতে মই চাৰ্চ কৰি আছোঁ মাই কেম্পছ। মাই কেম্পছ যেতিয়া চাৰ্চ কৰিম, চাৰ্চ কৰাৰ পিছত ইয়াতে আপোনালোকে দেখিবলৈ পাবা এপ্লিকেশ্যনটো আহি যাব। আৰু এই এপ্লিকেশ্যনটো নিজে নিজৰ মোবাইলতে ইনষ্টল কৰিব লাগিব। মই অলৰেডি ইনষ্টল কৰি ৰাখিছোঁ, নিশ্চয় দেখি পাই আছা মাই কেম্পছ মিউচুৱেল ফাণ্ড এপ এপ্লিকেশ্যনৰ নামটো হয়। মই এতিয়া বেক প্ৰেছ কৰি দিম আৰু মাই কেম্পছ এপ্লিকেশ্যনটো মোৰ মোবাইলতে অ'পেন কৰিম। অ'পেন কৰাৰ পিছত দুটা অপশ্যন দেখিবলৈ পাবা, ৰেজিষ্টাৰ আৰু লগ ইন। তেতিয়াহ'লে প্ৰথমবাৰ যদি এপ্লিকেশ্যনটো অ'পেন কৰিছা, ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিব লাগিব। মই ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিছোঁ। ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে চোৱা তিনিটা অপশ্যন আছে। সবৰ প্ৰথম আছে ৰেজিষ্টাৰ। এতিয়া মই কি কৰিম, ইয়াতে ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিম। ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে নিউ ৰেজিষ্ট্ৰেশ্যন পেজখন খুলি আহি গৈছে। ইয়াতে সবৰ প্ৰথম বক্সতে নিজৰ ইমেইল আইডিটো এণ্টাৰ কৰিবা, যোনটো ইমেইল আইডিৰে নিজৰ পেন কাৰ্ডৰ KYC কৰা আছে। তেতিয়াহ'লে ইয়াতে মই মোৰ ইমেইল আইডিটো এণ্টাৰ কৰি আছোঁ। ইমেইল আইডি এণ্টাৰ কৰাৰ পিছতে দুই নম্বৰ বক্সতে নিজৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব লাগিব, যোনটো মোবাইল নম্বৰ পেন কাৰ্ডৰ KYCত ৰেজিষ্টাৰ আছে। মই মোৰ মোবাইল নম্বৰটো এণ্টাৰ কৰি আছোঁ। মোবাইল নম্বৰ এণ্টাৰ কৰাৰ পিছতে ইয়াতে দুটা অপশ্যন আছে, OTP বাই ইমেইল, OTP বাই মোবাইল। যদি ইয়াতে মই OTP বাই ইমেইল চইচ কৰোঁ আৰু ৰেজিষ্টাৰ অপশ্যনত যদি ক্লিক কৰোঁ, তেতিয়াহ'লে মোৰ ইমেইল আইডিত এটা OTP যাব। OTPটো এণ্টাৰ কৰি ভেৰিফাই কৰিব লাগিব। আৰু যদি OTP বাই মোবাইল চইচ কৰোঁ, তেতিয়াহ'লে মোৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP আহিব, OTPৰে ভেৰিফাই কৰিব লাগিব। আৰু যদি মই দুইটা অপশ্যনত ক্লিক কৰোঁ, তেতিয়াহ'লে ইমেইল আইডিটো OTP যাব আৰু মোবাইল নম্বৰতো OTP যাব। দুইটা অপশ্যন মই চইচ নকৰোঁ, মই অকল OTP বাই মোবাইল চইচ কৰিম। তাৰপিছতে মই কি কৰিম, ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰিম। ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে চোৱা মোক কৈ আছে যে OTP এইটো মোবাইল নম্বৰত পঠোৱা হৈছে, যোনটো মোবাইল নম্বৰৰ চাৰিটা নম্বৰ ইয়াতে মোক দেখুৱাই আছে। এতিয়া মোৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত OTPটো আহি গৈছে। OTPটো মই এই বক্সত এণ্টাৰ কৰিম, 24737। OTP এণ্টাৰ কৰাৰ পিছত মই কি কৰিম, ছাবমিট অপশ্যনত ক্লিক কৰি দিম। আৰু ছাবমিট অপশ্যনত ক্লিক কৰাৰ পিছতে ইয়াতে চোৱা মোক কৈ আছে পাছৱৰ্ড ক্ৰিয়েট কৰিবলৈ। ইয়াতে যোনটো পাছৱৰ্ড ক্ৰিয়েট কৰিম, এই পাছৱৰ্ডেৰে হৰ সময় এই এপ্লিকেশ্যনত লগ ইন কৰিম মাই কেম্পছ এপ্লিকেশ্যনতে। তেতিয়াহ'লে ইয়াতে পাছৱৰ্ডটো মই এণ্টাৰ কৰিম। প্ৰথম বক্সত পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছত ৰিটাইপ নিউ পাছৱৰ্ড বক্সত আকৌ ছেম পাছৱৰ্ডটো এণ্টাৰ কৰিবা, যোনটো পাছৱৰ্ড ওপৰৰ বক্সত এণ্টাৰ কৰিছিলা। দুইটা বক্সত ছেম পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছত ইয়াতে কনফাৰ্ম অপশ্যন দেখি পাইছা, কনফাৰ্ম অপশ্যনত ক্লিক কৰি দিবা। মই ক্লিক কৰি দিছোঁ কনফাৰ্ম অপশ্যনত। আৰু কনফাৰ্ম অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে ৱেলকাম পপ আপখন আহি গৈছে, ইয়োৰ একাউণ্ট হেজ বিন ক্ৰিয়েটেড ছাকচেছফুলি। মোৰ একাউণ্ট এতিয়া ক্ৰিয়েট হৈ গ'ল, মই অ'কে প্ৰেছ কৰি দিম। আৰু অ'কে প্ৰেছ কৰাৰ পিছতে এতিয়া মই বেক প্ৰেছ কৰিম, আৰু বেক প্ৰেছ কৰাৰ পিছত লগ ইন অপশ্যনত ক্লিক কৰি দিম। এতিয়া মই লগ ইন কৰি মই আপোনালোকক দেখুৱাম, ইয়াতে ইউজাৰ এমপিন আৰু পেটাৰ্ণ আছে। এমপিন আৰু পেটাৰ্ণ কেনেধৰণে ছেট কৰিবা মই পিছৰ ভিডিঅ'তে দেখুৱাম। এতিয়া মই দেখুৱাই আছোঁ কেনেধৰণে ইউজাৰ আইডি আৰু পাছৱৰ্ড ক্ৰিয়েট কৰা হয়, আৰু অলপ ইনফৰ্মেশ্যনত দিম এই এপ্লিকেশ্যনৰ বিষয়ে, অপশ্যনকেইটাৰ বিষয়ে অলপ কম। ইয়াতে চোৱা ইউজাৰে মই চইচ কৰিম, তাৰপিছতে ইয়াতে ইমেইল আইডিটো এণ্টাৰ কৰিম, যোনটো ইমেইল আইডি বৰ্তমান সময় মই এণ্টাৰ কৰি ৰেজিষ্টাৰ কৰিছিলোঁ। ইমেইল আইডি এণ্টাৰ কৰাৰ পিছতে পাছৱৰ্ড বক্সত পাছৱৰ্ডটো এণ্টাৰ কৰিব লাগিব, যোনটো পাছৱৰ্ড বৰ্তমান সময় ছেট কৰিছিলা। মই যোনটো পাছৱৰ্ড ছেট কৰিছিলোঁ সেই পাছৱৰ্ডটো এই বক্সত এণ্টাৰ কৰিম। পাছৱৰ্ড এণ্টাৰ কৰাৰ পিছত মই কি কৰিম, লগ ইন অপশ্যনত ক্লিক কৰি দিম। ইয়াতে চোৱা মোক কৈ আছে যে মোৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা OTP পঠোৱা হৈছে, OTPটো এই বক্সত এণ্টাৰ কৰিবলৈ। মোৰ ওচৰত OTP আহি গৈছে 25738, মই এণ্টাৰ কৰি আছোঁ 25738।
অটিপি এন্টার করার পিছত মই কি করিম, সাবমিট অপশনত ক্লিক করিম। সো প্রথমবার লগ ইন হয়ে আসো সেই কারণে অটিপি খুঁজিছে, মই অটিপি এন্টার করে দিছো। তারপর ইয়াতে টার্মস এন্ড কন্ডিশন পুরা আহি গৈছে, ইয়াতে টার্মস এন্ড কন্ডিশন পড়ি লবা, বহুত দীঘল হয় টার্মস এন্ড কন্ডিশন। ইয়াতে মই আই একসেপ্ট টার্মস এন্ড কন্ডিশন অপশনত চেকবক্সত চেকমার্ক করিম। তারপর মই কি করিম, সাবমিট অপশনত ক্লিক করে দিম। সাবমিট অপশনত ক্লিক করার পিছত ইয়াতে সব মাই ক্যাম্পস অ্যাপ্লিকেশনের পুরা ড্যাশবোর্ড খুলে আই গেছে। সবার প্রথম ইয়াতে মোক দেখো আছে মোর প্যান কার্ড নম্বর। তারপর স্ক্রল ডাউন করলে ইয়াতে টোটাল কস্ট ভ্যালু দেখো আছে, যে টোটাল অ্যামাউন্ট কিমান টাকা মোর ইনভেস্ট হয়ে গেছে 2600 টাকা, আর টোটাল মার্কেট ভ্যালু দেখো আছে 2640 টাকা 46 পয়সা, মানে 2600 টাকা মোর টোটাল ইনভেস্ট হয়েছে। কোনটো কোনটো ফান্ডত ইনভেস্ট হয়েছে, ইয়াতে সব কোটাক মিউচুয়াল ফান্ডত ইনভেস্ট হয়েছে, আদিত্য বিড়লা সান লাইফতো ইনভেস্ট হয়েছে, টাটা মিউচুয়াল ফান্ডতে ইনভেস্ট হয়েছে, আর SBI মিউচুয়াল ফান্ডতে ইনভেস্ট হয়েছে। কিন্তু আর বহুতো ফান্ডত মই পয়সা ইনভেস্ট করেছো, এতালেক হওয়া পারে SIPত পে হওয়া নাই, মই এইবর চা নাই, সেই কারণে ইয়াতে চারিটা ইনফরমেশন দেখাই আছে। চারিটা ফান্ডত পয়সা ইনভেস্ট হয়েছে 2600 টাকা, আর টোটাল এতিয়া কস্ট ইয়াতে 2604 টাকা 46 পয়সা হয়ে গেল, মানে 4 টাকা 46 পয়সা মোর লাভ আহি গেছে। ইয়াতে আপনার দেখি পেসা মিউচুয়াল ফান্ডস একটা অপশন আছে, ইয়াতে যদি ক্লিক করো, ক্লিক করার পিছতে ইয়াতে আপনার দেখি পেসা কোটাক মিউচুয়াল ফান্ডত 100 টাকা মই ইনভেস্ট করেছো, আদিত্য বিড়লা সান লাইফ মিউচুয়াল ফান্ডত মোট 600 টাকা ইনভেস্ট হয়ে গেল, কিমান রিটার্ন পাইছো, কিমান পার্সেন্ট রিটার্ন পাইছো, আর কেই দিন হয়ে আছে এই ফান্ড ওপেন হওয়ার ইয়াতে পুরা উল্লেখ করা আছে। টাটা মিউচুয়াল ফান্ড ইয়াতে মই বাই করেছো দেখাই আছে, SBI মিউচুয়াল ফান্ড বাই করেছো দেখাই আছে, ICICI প্রুডেনশিয়াল মিউচুয়াল ফান্ডতো মই পয়সা ইনভেস্ট করেছো ইয়াতে দেখাই আছে, কিন্তু 00 আছে, এতালেকে পয়সা পে হওয়া নাই। HDFC মিউচুয়াল ফান্ডতে মই পয়সা ইনভেস্ট করেছো ইয়াতে শো হয়ে আছে, কিন্তু 00 কোনো ধরনের রিজাল্ট নাই আছে, কিয়নো এতালেকে SIPত পয়সা পে হওয়া নাই মোর ব্যাংকর পৰা, কিয়নো এতালেকে ডেটটো অলপ দেরিকৈ আহি আছে। তেতিয়াহলে আজি মই দেখুৱাই লৈছোঁ যে মাই কেম্পস এপ্লিকেশনত কেনেধৰণে ৰেজিষ্টাৰ কৰা হয় আৰু অলপ অপশ্যন কেইটাৰ বিষয়ে কৈ লৈছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা, এনেধৰণৰ ভিডিঅ' টিউটৰিয়েল যদি আৰু দেখিবলৈ হয় আসাম বেছ চেনেলক ছাবস্ক্ৰাইব কৰিবা। বাই বাই।